হেল্ল ফ্ৰেণ্ডছ, ভালে আছেনে? বহুদিনৰ মূৰত দেওবৰীয়া বিশেষ ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বনাম আলু এখন তৰকাৰী, একেবাৰে সহজভাৱে বনোৱা তৰকাৰী, খাই খুব ভাল লাগে। কেনেকৈ বনাইছিল ৰেচিপিটো চাওঁ আহকচোন ভিডিঅ'টো। যদি ভিডিঅ'টো মোৰ ভাল লাগে, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই। আলুৰ তৰকাৰীখন বনাবলৈ কেৰাহীখন গৰম কৰি অলপমান তেল দি লৈছোঁ। অলপ সময়ৰ পাছত তেল গৰম হৈছে, গৰম তেলত মই কেইটামান জিৰা দি দিছোঁ আৰু লগতে কেইটামান ইলাচি, দুখিলামান তেজপাত দি দিছোঁ আৰু কেইটুকুৰামান দালচেনি টুকুৰা দিছোঁ। ধুনীয়া গোন্ধ এটা আহিব দালচেনিৰ পৰা। এইখিনি অলপ সময় ভাজি ল'ম। কিছু সময় ভজা হৈ গ'ল, এতিয়া ইয়াত মই সৰু সৰুকৈ কাটি লোৱা পিঁয়াজৰ টুকুৰাখিনি দিম। পিঁয়াজখিনি দি অলপমান ভাজি ল'ম, অলপ সময় এনেকৈ লৰাই লৰাই ভাজি ল'ম। ঘৰত আপোনালোকে কেতিয়াবা খানা চানা বনাই নাই বাৰু? ধুনীয়া ধুনীয়া ৰেচিপি কেতিয়াবা খাবলৈ মাতিব বনালে। অলপ ভজা হৈ গৈছে, ইয়াত মই কেইটামান এতিয়া কেঁচা জলকীয়া কাটি পিনে দি দিম। যদি নাখায় নিদিব পাৰে, শুকান জলকীয়া দিওঁ ক'লেও পাৰিব। মই কেঁচা জলকীয়া দিছোঁ, মাইক্ৰ জলকীয়া বুলি কয় দীঘল দীঘল জলকীয়াটো। অলপমান সময় এনেকৈ লৰাই লৰাই ভাজি ল'ম। সময় ভজা হৈ গ'ল, এতিয়া ইয়াত মা মছলা অলপমান দি দিম। মা মছলা বুলিবলৈ বিশেষ নাই, হালধি আৰু জলকীয়া গুড়া অলপমান দি দিছোঁ। অকণমান হালধি, এচামুচমান জলকীয়া গুড়া আৰু এচিকুটমান গৰম মছলা আৰু নিমখ হোৱা ধৰণে নিমখ সৰহকৈ দিছোঁ। পানী দিম ইয়াত, সেইকাৰণে নিমখ সৰহকৈ দি দিছোঁ আৰু আটাইখিনি ভালকৈ মিক্স কৰি দিম। জিৰা ধনিয়া গুড়ি দিওঁ ক'লেও পাৰিব, যদি ইচ্ছা কৰে দি দিব, মই দিয়া নাই। এইখিনি অলপমান ভাজি, এতিয়া ইয়াত মই সৰু সৰুকৈ বিলাহী তিনিটামান কাটি লৈছিলোঁ, বিলাহীকেইটা দি দিম বা বিলাহীখিনি দি দিছোঁ। বিলাহী সৰু সৰুকৈ কাটি লৈছোঁ, নহ'লে মিক্সিত দি পিউৰি বনাই লৈ ক'লেও পাৰিব। সৰু সৰুকৈ কাটি অলপ লৰাই গেছৰ ফ্লেমটো অলপমান কম কৰি দিম, ঢাকনখন মাৰি দিম। মানে বিলাহীখিনি কোমল হ'বলৈ দিছোঁ অলপ সময়। অলপ সময়ৰ পাছত বিলাহীখিনি কোমল হৈছে, এতিয়া ইয়াত পানী দুগিলাচমান দি দিম। ঢাকনখন মাৰি উতল আহিবলৈ দিম বিলাহীখিনি। অলপ সময় লাগিব, তেতিয়ালৈকে বাট চাওক। অলপ সময়ৰ পাছত বিলাহীখিনি ধুনীয়াকৈ গলি গৈছে, এতিয়া মই ইয়াত বইল কৰি লোৱা আলুখিনি দিম। আলুখিনি বইল কৰি পিটিকি লৈছিলোঁ, একেবাৰে মিহিকৈ পিটিকা নাই, এই দেখিছে না কেনেকৈ পিটিকি লৈছিলোঁ, এটা ডাঙৰ ডাঙৰ টুকুৰা কৰি ভালকৈ লৰাই মিক্স কৰি দিম বিলাহীখিনিৰ লগত। ধুনীয়া হ'ব, ডাঠ হ'ব খাবলৈ। বিলাহীখিনিও ভাঙি গৈছে যিহেতু, আলু দুই টুকুৰা গলি যাব, কৰিবলগীয়া একো বিশেষ নাই, প্ৰায় হৈ গৈছে। অলপ সময় প্ৰায় 2 মিনিটমান ঢাকনখন মাৰি থৈ দিম। প্ৰায় 2 মিনিটমান পাছত আলুৰ চব্জিখন হৈ গৈছে, একেবাৰে চিম্পুল চব্জি। আচলতে ৰেচিপিটো মোৰ স্কুলীয়া দিনলৈ মনত পেলাই দিয়ে। আগতে স্কুল যাওঁতে পৰঠা খাওঁতে খুব খাইছিলোঁ, পৰঠাৰ লগত দিয়ে গৰমে গৰমে, আই কিমান যে ভাল লাগে। বনাই চাব আপোনালোকে ৰেচিপিটো। যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, পাৰিলে কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, কাৰণ মোৰ ইউটিউবৰ ভিউজ কমি আহিছে। আপোনালোকে শ্বেয়াৰ কৰি অলপমান সহায় কৰক আৰু।